সোঁৱৰণিত তোমাৰ স্মৃতি শাওনৰ শেষৰ জাকাবেলি ৰোৱনীৰ বুকুত এপাত ৰঙা ৰ'দ খিৰিকীখনৰ কাষত মই আৰু সোঁৱৰণিৰ এটুকুৰা স্মৃতি হাতত কলমটো লৈও থমকি ৰওঁ বাৰে বাৰে আৰম্ভণি যে ক'ৰ পৰা কৰিম শব্দই বিচাৰি নাপাওঁ ভালে আছানে নুসুধো তোমাক কাৰণ মই জানো মই অবিহনে তুমি সুখী অতীতবোৰ যেতিয়া নাথাকিলেহেঁতেন হয়তো স্মৃতিবোৰো নাথাকিলেহেঁতেন প্ৰশ্নবোৰৰ উত্তৰ আজিও বিচাৰি নাপাওঁ উত্তৰবোৰৰ সমাধি সদায় শূন্যতেই আবদ্ধ প্ৰশ্নৰ তাগিদাত স্তব্ধ হৈ পৰি ৰোৱা ডায়েৰীৰ পৃষ্ঠাবোৰ আকৌ লুটিয়াইছোঁ এৰি অহা দিনবোৰ মনত পেলাইছোঁ অথচ মই একো শূন্য ভুলবোৰ ক'ত কেনেকৈ হৈ গ'ল এই জটিল প্ৰশ্নবোৰৰ উত্তৰ আজিও জটিল হৈয়ে আছে তুমি হীনতাত সময়বোৰ খুবেই বেদনাদায়ক অথচ দিনবোৰৰ শেষত ৰাতি আৰু ৰাতিবোৰৰ শেষত দিন ঠিক আগৰ দৰে তুমি এৰি যোৱা নদীৰ তীৰত মই আৰু সোঁৱৰণিবোৰত এবুকু তোমাৰ স্মৃতি সুখী হোৱা তুমি অপেক্ষাবোৰ যেন এতিয়া আৰু নাই অকলেই থাকিব খোজো সুখী হ'ব খোজো নিজৰ মাজতে কেতিয়াবা বৰ অকলশৰীয়া অনুভৱ কৰোঁ কাহানিও সলনি নোহোৱাৰ প্ৰতিশ্ৰুতি দিছিলা হাজাৰটা এৰি নোযোৱাৰ প্ৰতিশ্ৰুতিতে সময়বোৰ বিশ্বাসঘাতকতা কৰিলে মোৰ সৈতে কেতিয়াবা যদি অজানিতে সেই এৰি অহা সময়বোৰ মনত পৰে মাথো এবাৰ মোক মনত পেলাবা ব্যস্ত চহৰৰ ব্যস্ত মানুহ তাতে মই আৰু সোঁৱৰণিত তোমাৰ এবুকু স্মৃতি আজিও এৰি অহা দিনবোৰ মনত পেলাওঁ অজুহাতত লিপ্ত হোৱা সময়বোৰ যে কিমান গভীৰ আছিল এটা মেছেজে কঢ়িয়াই অনা অভিমানবোৰ এজাক বৰষুণে কঢ়িয়াই অনা ভালপোৱাবোৰ এতিয়া সকলো হাতৰ ভগৱানক প্ৰাৰ্থনা কৰিম সুখী হোৱা তুমি তোমাৰ সুখতেই ময়ো সুখী এটি তোমাৰ সেই মই যাওঁ